নমস্কাৰ, আজিৰ এই ভিডিঅ'টো জানো হওক কুম্ভ ৰাশিৰ লোকসকলৰ বাবে অক্টোবৰ মাহটো কেনেকুৱা যাব। যিসকল ব্যক্তিৰ নামৰ প্ৰথমটো আখৰ তালব্য শ, মূৰ্ধন্য শ, দন্ত শ বা গৰে আৰম্ভ হয় তেওঁলোকৰ হৈছে কুম্ভ ৰাশি। গ আখৰটোৰে কিছুমানৰ মকৰ ৰাশিও হৈ যায়। চ' এই ভিডিঅ'টো চাই যদি ভাল লাগে তেতিয়াহ'লে আপোনালোকে এইকেইটা আখৰেৰে নাম আৰম্ভ হোৱা ব্যক্তিসকলৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। চ' এই ভিডিঅ'টো শেষলৈকে চাই থাকিব। আপুনি যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভৱিষ্যতে আপলোড কৰা ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবৰ বাবে বেল আইকনটো চুই অল ছিলেক্ট কৰি দিব। প্ৰথমতে জানো হওক কুম্ভ ৰাশিৰ লোকসকলৰ স্বাস্থ্যৰ ক্ষেত্ৰত কেনেকুৱা হ'ব। কুম্ভ ৰাশিৰ অধিপতি শনি গ্ৰহটো বৰ্তমান স্বৰাশিষ্ট হৈ আছে যদিও আপোনালোকৰ ৰাশিৰ পৰা দ্বাদশ ঘৰত আছে। চ' এইখিনি সময়ছোৱাত আপোনালোকৰ স্বাস্থ্যজনিত ক্ষেত্ৰত প্ৰব্লেম কিছুমানৰ কাৰণে আপোনালোকে অলপ খৰশ্ৰান্ত হ'ব পাৰে। ইয়াতে ইয়াৰ পৰা শনি গ্ৰহটোৰ দৃষ্টি ৰোগৰ স্থানতো আছে। ৰোগৰ স্থানৰ অধিপতি চন্দ্ৰ গ্ৰহটোৰ আঢ়ৈ দিনৰ মূৰে মূৰে এটা ৰাশি সলনি হ'ব। চ' চন্দ্ৰ গ্ৰহটোৰ ক্ষেত্ৰত মই ইয়াতে নকৈ দৃষ্টি কাৰ কাৰ আছে মই জনাই দিছোঁ। শনি গ্ৰহটোৰ দৃষ্টি আছে, বৃহস্পতি গ্ৰহটোৰ দৃষ্টি আছে। চ' বৃহস্পতি গ্ৰহটো কুম্ভ ৰাশিৰ লোকসকলৰ বাবে স্বাস্থ্যৰ কাৰণে বৰ এটা ভাল নহয়। চ' এইখিনি সময়ছোৱাত আপোনালোকৰ বৃহস্পতিজনিত যিবিলাক বেমাৰ হয় যেনেকুৱা জণ্ডিচ, মধুমেহ, চৰ্বিজনিত যিবিলাক ৰোগ হয়, স্মৃতিশক্তিহীনতা, এপেণ্ডিক্স, এইবিলাক প্ৰব্লেমৰ ক্ষেত্ৰত আপোনালোকে অধিক সাৱধান হ'ব লাগিব। আপোনালোকৰ জইণ্ট পেইন বা জইণ্ট ৰিলেটেড পেইন বা কঁকালৰ বিষ, গাঁঠিৰ বিষ এইবিলাক অলপ হ'ব পাৰে। এইবিলাক ক্ষেত্ৰত অধিক সাৱধান হ'ব লাগিব। এতিয়া যদি চাওঁ আপোনালোকৰ ইনকাম বা ধনস্থানৰ ক্ষেত্ৰত, ইনকামৰ ঘৰৰ অধিপতি হৈছে বৃহস্পতি গ্ৰহটো আৰু ধন বা ছেভিংছৰ ঘৰৰ অধিপতি হৈছে বৃহস্পতি গ্ৰহটো। ইনকামৰ ঘৰৰ অধিপতি আহি ইয়াতে ধনস্থানত আছে আৰু ধনস্থানৰ অধিপতিৰো ধনস্থানতে বিৰাজমান হৈ আছে। আপোনালোকৰ বৃহস্পতি গ্ৰহটো যিহেতু গোটেইটো মাহে ইয়াতে থাকিব, চ' এইখিনি সময়ছোৱাত আপোনালোকে যি কামেই কৰি আছে তাতে নিশ্চয় আপোনালোকে অধিক শুভফল পাব পাৰিব। বৃহস্পতি গ্ৰহটো ইয়াতে বক্ৰী অৱস্থাত আছে। বক্ৰী অৱস্থাত থাকিলে বৃহস্পতিৰ ফালৰ পৰা আপোনালোকে অলপ অধিক কষ্ট কৰাব বা অস্থিৰতা অলপ দেখা গৈছে। ছেভিংছৰ ক্ষেত্ৰত, জমা ধনৰ ক্ষেত্ৰত আপোনালোকৰ অলপ অধিক নজৰ ৰাখিব লাগিব, তেতিয়া আপোনালোকে শুভফল লাভ কৰিবলৈ পাৰিব। ইনকামৰ ক্ষেত্ৰতো ঠিক তেনেদৰে আপোনালোকে যদি বৃহস্পতি ৰিলেটেড ফিল্ডত যদি জড়িত হৈ আছে তেতিয়াহ'লে অধিক শুভফল পাব পাৰিব। এতিয়া বৃহস্পতি ৰিলেটেড ফিল্ডবিলাকো মই কৈ দিছোঁ বা ক্ষেত্ৰবিলাকো কৈ দিছোঁ। শিক্ষকতা, পুৰোহিত, ন্যায়ালয় ৰিলেটেড কাম, টকা পইচাৰ য'ত লেনদেন হয়, মেনেজাৰ, এছিষ্টেণ্ট, সুতৰ ব্যৱসায়, ফল তৰকাৰীৰ ব্যৱসায়, ৰাজনীতিক, মনোবিজ্ঞানী, মানৱ উন্নয়ন এইবিলাক ৰিলেটেড ক্ষেত্ৰত যদি জড়িত হৈ আছে বা কাৰোবাত উপদেষ্টা হিচাপে কাম কৰি আছে এইবিলাক ক্ষেত্ৰতো আপোনালোকে অধিক সুফল পাব পাৰিব। বৰ্তমান সময়ছোৱাত আপোনালোকৰ কৰ্মস্থানৰ ক্ষেত্ৰত চালে কৰ্মস্থানৰ অধিপতি মংগল গ্ৰহটো ইয়াৰ পৰা গৈ আপোনালোকৰ ইয়াতে চতুৰ্থ ঘৰত আছে। চ' আপোনালোকৰ ৰাশি এই মংগল গ্ৰহটো তাৰমানে পৰাক্ৰমৰ ঘৰৰ অধিপতি, পৰাক্ৰমৰ কাৰকো হৈ যায়। মানে কালপুৰুষ ৰাজ্যৰ পৰাক্ৰমৰ ক্ষেত্ৰতো যেতিয়া আমি চাওঁ পৰাক্ৰমৰ কাৰক হৈ যায় আপোনালোকৰ মংগল গ্ৰহটো। চ' মংগল গ্ৰহটো কৰ্মস্থানৰ অধিপতি হৈ কিনে যিহেতু আপোনালোকৰ কৰ্মস্থানতেই দৃষ্টি দি আছে আৰু মংগল গ্ৰহটোৰ অষ্টম দৃষ্টি আপোনালোকৰ ইনকামৰ ঘৰতো আছে। চ' এইখিনি সময়ছোৱাত আপোনালোকে নিশ্চয় ইনকামৰ ক্ষেত্ৰত বৃদ্ধি কৰিব পাৰিব। মংগল গ্ৰহটো ৰিলেটেড ক্ষেত্ৰত যদি আপোনালোকে চাকৰি পাব বিচাৰি আছে আপোনালোকৰ কাৰণে অতিশয় শুভ হ'ব। এতিয়া মংগল গ্ৰহটো ৰিলেটেড চাকৰি কোনবিলাক, সেইবিলাক হৈছে সেনা, পুলিচ, অস্ত্ৰ শস্ত্ৰ, ড্ৰাইভাৰ, কাঠমিস্ত্ৰী, ভূমি, যাত্ৰা, দাঁত, ইটাৰ ভাটা, বেকাৰী, জুই, শক্তি বিভাগ, মেকানিকেল ইঞ্জিনিয়াৰ, অস্ত্ৰোপচাৰ ডক্টৰ, ব্লাড বেংক ৰিলেটেড ক্ষেত্ৰত যদি জড়িত হৈছে মেকানিকেল ইঞ্জিনিয়াৰ এইবিলাক ক্ষেত্ৰত আপোনালোকে অধিক সুফল পাব পাৰিব। চ' বৰ্তমান সময়ছোৱাত আপোনালোকৰ কৰ্মস্থানৰ ক্ষেত্ৰত বিশেষ বেয়া নহয়। মংগল গ্ৰহটো ইয়াৰ পৰা ইয়াতে আপোনালোকৰ যাব, কিমান তাৰিখে যাব, 16 অক্টোবৰ তাৰিখে ইয়াতে আপোনালোকৰ বুদ্ধিস্থানত যাব। তাৰ পৰা আপোনালোকৰ ইনকামৰ ঘৰত দৃষ্টি থাকিব। চ' আপোনালোকে চিন্তা কৰিব নালাগে, বৰ্তমান সময়ছোৱা আপোনালোকৰ কৰ্মস্থানৰ ক্ষেত্ৰত বিশেষভাৱে শুভফলে পাব পাৰিব। আৰু এতিয়া যদি চাওঁ আপোনালোকৰ ভাগ্যস্থানৰ ক্ষেত্ৰত, ভাগ্যস্থানৰ অধিপতি হৈছে শুক্ৰ গ্ৰহটো। আপোনালোকৰ কাৰণে ভাগ্যৰ লগতে চতুৰ্থ ঘৰৰ অধিপতি হৈ যায় শুক্ৰ গ্ৰহটো। শুক্ৰ গ্ৰহটো এটা যোগকাৰক গ্ৰহ হয় আৰু বৰ্তমান সময়ছোৱাত শুক্ৰ গ্ৰহটোৰ গোচৰ আপোনালোকৰ অষ্টম ঘৰত চলি আছে আৰু ইয়াতে নিষ্ভংগ ৰাজযোগো বনাই আছে। চ' বৰ্তমান সময়ছোৱাত আপোনালোকৰ ভাগ্যৰ সহায় বা ছাপৰ্ট লাভ কৰিব লাগিলে আপোনালোকে অলপ অধিক কষ্ট কৰিব লাগিব। কষ্ট কৰিহে আপোনালোকে এইখিনি সময়ছোৱাত লাভৱান্বিত হ'ব পাৰিব। শুক্ৰ গ্ৰহটোৱে বৰ্তমান সময়ছোৱাত আপোনালোকৰ যিহেতু নিষ্পংগ ৰাজযোগ বনাই আছে আপোনালোকে দুগুণ চেষ্টা কৰক, তেতিয়াহে আপোনালোকে অধিক শুভফল পাব পাৰিব। এনে শুক্ৰ গ্ৰহটো আপোনালোকৰ জন্মকুণ্ডলীৰ কাৰণে আটাইতকৈ পজিটিভ বা যোগকাৰক গ্ৰহ হয়। ইয়াৰ পৰা 18 অক্টোবৰ তাৰিখে আপোনালোকৰ ভাগ্যস্থানত যেতিয়া শুক্ৰ গ্ৰহটো আহি যাব তেতিয়া আপোনালোকৰ কাৰণে ভাল হ'ব। 17 তাৰিখে ৰবি গ্ৰহটো আপোনালোকৰ ভাগ্যস্থানত আহিব আৰু বুধ গ্ৰহটো 26 তাৰিখে আপোনালোকৰ ভাগ্যস্থানত আহিব। মুঠতে চাবলৈ গ'লে আপোনালোকৰ যেতিয়া এই গোটেইকেইটা গ্ৰহ ইয়াতে ভাগ্যস্থানত আহি যাব, কেতু গ্ৰহটো থকাৰ কাৰণে ৰবিৰ ওপৰত অলপ গ্ৰহণ ভাৱ থাকিব, কিন্তু আপোনালোকৰ বাকী ফালৰ পৰা যেতিয়া বুধ আৰু শুক্ৰ লগ লাগিব ভাগ্যস্থানত তেতিয়া আপোনালোকৰ কাৰণে অধিক শুভফল পাব পাৰিব। ইয়াৰ পৰা যিটো নিষ্পংগ বা নিঃস্বস্থ অৱস্থাত আছিলে তাৰ পৰা মুক্ত হ'ব, তেতিয়া আপোনালোকে অধিক শুভফল
ফল পাব পাৰিব। বিশেষভাৱে ল'ৰাসকলৰ ক্ষেত্ৰত বিবাহৰ ক্ষেত্ৰত সুযোগ সুবিধাবিলাক বেছি ভাল হ'ব। বৰ্তমান সময়ছোৱাত আপোনালোকৰ প্ৰেম প্ৰসংগ বা বিবাহৰ ক্ষেত্ৰত চলে প্ৰেমৰ স্থানৰ অধিপতি হৈ যায় আপোনালোকৰ কাৰণে বুধ গ্ৰহটো, আৰু আপোনালোকৰ বিবাহৰ স্থানৰ অধিপতি হৈ যায় ৰবি গ্ৰহটো। চ' ৰবি আৰু বুধ দুটা গ্ৰহ ইয়াতে জ্যোতি বনাই আছে। বুধ গ্ৰহটো ইয়াতে 26 তাৰিখলৈকে থাকিব, ৰবি গ্ৰহটো 17 তাৰিখলৈকে থাকিব। বেছিভাগ ক্ষেত্ৰতে আপোনালোকে দেখিবলৈ পাৰিব যে যিসকলৰ কুম্ভ লগ্ন বা কুম্ভ ৰাশি হয় তেওঁলোকৰ প্ৰেম বিবাহ হোৱাৰ যুক্তিৰ সম্ভাৱনা বাঢ়ি যায়, কাৰণ ৰবি আৰু বুধ এই দুটা গ্ৰহ পৰস্পৰ সচৰাচৰ আপোনালোকৰ ওচৰে ওচৰে গোচৰ কৰি থকা আপোনালোকৰ ক্ষেত্ৰত বা সকলোৰে ক্ষেত্ৰত দেখা যায়। চ' কিছুমানৰ ক্ষেত্ৰত বাৰু বেলেগ বেলেগ ঘৰত থকা সেইটো বাৰু মই নকওঁ। মুঠতে চাবলৈ গ'লে আপোনালোকে বৰ্তমান সময়ছোৱাত যদি প্ৰেম বিবাহ কৰিব বিচাৰি আছে 17 তাৰিখৰ আগতে আপোনালোকে চেষ্টাবিলাক চলাওক। কেৱল কামবিলাক অলপ দিলে হ'ব পাৰে, অলপ অধিক কষ্ট কৰিবলগীয়া হ'ব পাৰে, আপোনালোকে সেইটোৰ কাৰণে প্ৰস্তুত থাকিব বা প্ৰিপেয়াৰ্ড থাকিব। এতিয়া যদি চাওঁ আপোনালোকৰ সাধন শিক্ষা আৰু উচ্চ শিক্ষাৰ ক্ষেত্ৰত, সাধন শিক্ষাৰ স্থানৰ অধিপতি হৈছে আপোনালোকৰ কাৰণে শুক্ৰ গ্ৰহটো। বৰ্তমান সময়ছোৱাত 18 অক্টোবৰ তাৰিখলৈকে অলপ অধিক কষ্ট কৰিব লাগিব। 18 অক্টোবৰ তাৰিখৰ পিছত আপোনালোকে শুভফল পাব পাৰিব, তাৰমানে কম কষ্টতে ভাল ফল লাভ কৰিবলৈ পাৰিব। বৰ্তমান সময়ছোৱাত 18 অক্টোবৰ তাৰিখলৈকে আপোনালোকে অধিক কষ্ট কৰিহে শুভফল পাব পাৰিব। উচ্চ শিক্ষাৰ ক্ষেত্ৰত চালে উচ্চ শিক্ষাৰ স্থানৰ অধিপতি বুধ গ্ৰহটো বৰ্তমান ইয়াতে 26 তাৰিখলৈকে আপোনালোকৰ এটা কষ্টৰ ঘৰত আছে, যদিও টুংগী হৈ আছে, ইয়াৰ পৰা আপোনালোকৰ বাণীৰ ঘৰতো দৃষ্টি দি আছে। চ' এইখিনি সময়ছোৱাত আপুনি যদি ক'ৰবাত মানে ধৰি লওক বাণী বা আপোনালোকৰ প্ৰেজেণ্টেশ্যন যদি তেনেকুৱা থাকে তেতিয়াহ'লে আপোনালোকে নিশ্চয় অধিক শুভফল লাভ কৰিবলৈ পাৰিব। বুধ গ্ৰহটোৰ স্থিতি যিহেতু আপোনালোকৰ এটা কষ্টৰ ঘৰত আছে 26 তাৰিখলৈকে, আপোনালোকে উচ্চ শিক্ষাৰ ক্ষেত্ৰত অলপ অধিক কষ্ট কৰিব লাগিব। আপোনালোকৰ গুৰুজনাৰ স্থানৰ অধিপতিও আহি কিনে নিঃস্বস্থ ৰাখি থাকে, নিজবংগ ৰাজযোগ বনাই আছে। চ' বৰ্তমান সময়ছোৱাত আপোনালোকে অলপ গুৰুৰ ফালৰ পৰাও ছাপৰ্ট পোৱাৰ ক্ষেত্ৰত ব্যৰ্থ হ'ব পাৰে। আপোনালোকৰ নিজৰ পিতৃৰ ফালৰ পৰাও যিখিনি সহায় সুবিধা সেইখিনি পাওঁতে অলপ অধিক মানে আপোনালোকৰ চেষ্টা কৰিবলগীয়া হ'ব পাৰে। আপোনালোকৰ এইটো ঘৰত মংগল গ্ৰহটো আছে আৰু মংগল গ্ৰহটোৱে 16 তাৰিখে আপোনালোকৰ উচ্চ শিক্ষাৰ ঘৰত সোমাব। যেতিয়া উচ্চ শিক্ষাৰ ঘৰত সোমাব আপোনালোকৰ টেকনিকেল এডুকেশ্যন বিশেষভাৱে মেকানিকেল ইঞ্জিনিয়াৰিং বা মেচিনাৰী ৰিলেটেড যিবিলাক মানে পঢ়ি আছে তেওঁলোকৰ কাৰণে, বা অস্ত্ৰোপচাৰ ৰিলেটেড ডক্টৰ বা তেনেকুৱা লাইনত যিবিলাকে পঢ়ি আছে, বা জুই বিভাগ শক্তি বিভাগ এইবিলাকৰ ক্ষেত্ৰত যদি কোনোবা পঢ়ি আছে তেতিয়াহ'লে অধিক শুভফল পাব পাৰিব। চ' আজিৰ এই ভিডিঅ'টোত আমি কুম্ভ ৰাশিৰ লোকসকলৰ বাবে অক্টোবৰৰ মাহটো কেনেকুৱা যাব গোটেইখিনিয়ে জানিলোঁ। ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্টত নিশ্চয় জনাব। আপুনি যদি আপোনাৰ বিষয়ে জানিব বিচাৰে তেতিয়াহ'লে হোৱাটছএপত কণ্টেক্ট কৰিব পাৰে। ধন্যবাদ। এইটো ভিডিঅ'ত আগবঢ়োৱা জ্ঞানখিনিৰ পৰা যদি আনৰো উপকাৰ হ'ব ভাবে তেনেহ'লে বন্ধুবৰ্গ, আত্মীয় স্বজন আৰু চিনাকি মানুহৰ সৈতে শ্বেয়াৰো কৰিব। আপোনালোকে নেক্সট ভিডিঅ' কিহৰ ওপৰত চাব বিচাৰে কমেণ্টত জনাব। ধন্যবাদ।